দেউতাকক কিয় মতা নাছিল বা এতিয়াতো সি মাক দেউতাকক লৈ আহিব পাৰে বা শিখাক লৈ ঘৰলৈ যাব পাৰে আমাৰোতো বিয়ৈ বিয়নীৰ লগত চিনাকি হবলৈ মন যায় কাৰণ তুমি মোক বিশ্বাস কৰা নাই আৰু মই এটা কথা কোৱাৰ পাছত যেতিয়া মোৰ পত্নীয়ে সেই কথাটোত অবিশ্বাস কৰিব তাত মোৰ আত্মসন্মানৰ কথা জড়িত হৈ আছে নে কাৰোবাৰ লগত তাৰ কিবা সম্পৰ্ক আছে অমা তাৰ চাগে গাঁৱত কিবা তেনেকুৱা আছে কেছ যাৰ কাৰণে মই গাঁৱলৈ গ'লে মই কষ্ট পাম বুলি সি কৈছিল সপোনটো সকলোৱে দেখে জীৱনটো যেতিয়া ৰৈ যায় আমাৰ সপোনবিলাকো ৰৈ যায় উত্তেজিত হোৱা ল'ৰা নহয় তুমি এইটো সৰু কথা কোৱা নাই শিখা মোৰ প্ৰতি যে তোমাৰ সন্দেহ ইমান লেতেৰা মই আচৰিত হৈছো আৰু সকলোৱে ভাবি এইটো আচৰিত হ'ব যে মানুহ যেতিয়া সফল হয় তাৰপিছত তেওঁৰ পত্নীক গাঁৱৰ ঘৰলৈ নিব খোজে মই নিজে যাব খোজাৰ পিছতো তুমি মোক কিয় নিব নোৱাৰা তুমি সেই কথাটোতে কিয় লাগি আছা বাৰে বাৰে লাগি থাকিমেই মই কাৰণ তুমি মোক নিব নোখোজা নহয় নিবলৈ তোমাৰ মন এটা আছে কিন্তু গাঁৱতো চাগে তুমি কাৰোবাক বিয়া কৰাম বুলি কথা দি থৈ আহিছা তাৰ পাছত কোনখন মুখ লৈ গাঁৱলৈ যাবা শিখা তুমি কি মোক ইমান চিপ আৰু কেৰেক্টাৰলেছ ল'ৰা বুলি ভাবিছা নেকি হে মই ইমান চৰিত্ৰহীন ল'ৰা নহয় কিন্তু ভৱিষ্যতে যদি আৰু এনেকুৱা কথা তোমাৰ মুখলৈ আহে মই তোমাক ক্ষমা নকৰিম সঁচা কথা কোৱা মৃন্ময় হাইস্কুল আৰু কলেজীয়া জীৱনত তোমাৰ দৰে ল'ৰা এজনৰ কোনো ছোৱালীৰ লগত প্ৰেমেই হোৱা নাছিল নে কোনো ছোৱালীয়ে তোমাক প্ৰপ'জেল দিয়াই নাছিল নেকি সেইবোৰ কথা ভাবিবলৈ মোৰ হাতত সময় নাছিলে কোনোবা ছোৱালী যদি মোৰ প্ৰতি দুৰ্বল হৈছিলো সেইবোৰ ভাবিবলৈ মই আহৰি নাপালো সেই সময়ত মোৰ সপোনৰ বাহিৰে মোৰ মন মগজত অন্য একো কথাই নাছিলে শিখা তাৰমানে তোমাৰ প্ৰতি যে কোনোবা দুৰ্বল হৈছিল সেই কথাটো তুমি লক্ষ্য কৰিছিলা আৰু সেই গৰাকী কিজানি তোমালোকৰ গাঁৱৰেই আছিল আরে তুমি আকৌ কলৈ যাবলৈ ওলালা শিখাৰ তালে কিনো কথা কোৱা হে কোনো কথা নোহোৱাকে হঠাতে তুমি তাইৰ তালে যাবলৈ ওলালা যে আমাকচোন একো কোৱাই নাই মই ছোৱালীজনীৰ ওচৰলৈ যাম বুলি ভাবিলেও আপোনালোকক সুধি যাব লাগিব নেকি মই তাইৰ মাক তাই কিমান দুখত আছে মইহে জানো এ কিহৰ দুখে ইমান ভাল ল'ৰা ডাঙৰ চাকৰি শাহু শহুৰৰ কোনো ঝেমেলা নাই আৰু তাই বিচৰা মতে নিজে আজিকালি কলেজলৈ যোৱাও আৰম্ভ কৰিছে তাৰপিছত কিহৰ দুখে আপোনালোক মতা মানুহবোৰে মাইকী মানুহৰ সকলোবোৰ দুখ উপলব্ধি কৰিব পাৰে জানো খোৱা লোৱা ঘৰ দুৱাৰে এজনী নাৰীক সুখী কৰিব নোৱাৰে এজনী নাৰীৰ সুখ ক'ত থাকে আমি নাৰীয়েহে উপলব্ধি কৰিব পাৰোঁ তাই তাৰমানে কিবা দুখত আছে নেকি কেনেকে ক'ম গ'লেহে গম পাম তাই কি দুখত আছে তুমি এতিয়া যোৱাৰ প্ৰয়োজন নাই এ বিক্ৰম অলপ আগতে গৈছেহে সি আহিলেতো গম পামেই তাইৰ কি প্ৰব্লেম হৈছে মোক নুসুধাকে তাক কিয় পঠিয়ালে তাই তাৰ আগত সকলো কথা খোলা খুলিকে ক'ব নোৱাৰি নহয় কিয় নোৱাৰিব নিজৰ ককায়েকৰ আগত কথাবোৰ কিয় ক'ব নোৱাৰিব সি আহি লগ ৰবা মই কাইলৈকো ৰৈ থাকিব নোৱাৰো মই মানা কৰা স্বত্তেও আপুনি তালৈ তাইক বিয়া দিলে বিয়া দিয়াৰ আগতে আপুনি তাৰ কথা কি জানে মানুহৰ ৰূপ দুটা বিয়াৰ আগত এটা আৰু পিছত এটা এতিয়া তাৰ আচল ৰূপ ওলাইছে ভাল বুদ্ধি আৰু ভাল চাকৰিয়ে এজন পুৰুষৰ চব নহয় নিজৰ পত্নীক সুখী কৰিবলৈ এইবিলাকৰ উপৰিও আৰু বহুত কিবা কিবি লাগে ৰবাচোন তুমিতো কথাবোৰ এনেকৈ কৈছা যেন সাংঘাতিক কিবা খেলি মেলি লাগি গৈছে মই জনাততো চব ঠিকেই আছে মই আজিলৈকে আপোনাৰ পৰা কোনো কথাই লুকুওৱা নাই মই এনেকৈ হঠাৎ শিখাৰ তালে এনেই যাবলৈ ওলোৱা নাই যোৱা ৰাতি তাই কান্দি কান্দি মোলৈ ফোন কৰিছিল কি ক'লা মাজনীয়ে কান্দি কান্দি ফোন কৰিছিল কিয় কান্দিছিল কিহৰ বাবে কান্দিছিল সিহঁতৰ মাজত কিবা কাজিয়া লাগিল নেকি নে সেইকাৰণে মই আপোনাক ক'ব খোজা নাছিলো শুনাৰ লগে লগে হাহাকাৰ লগাই দিলেনে একেলগে মোক কিমানটা প্ৰশ্ন কৰিলে তাই কিয় কান্দি ফোন কৰিছিল মোক কোৱা তাই সকলো কথা মোক মুকলিকৈ ক'ব নোৱাৰিলে ফোনত আজি মোক মাতিছে মৃন্ময় অফিচলৈ যোৱাৰ পাছত মোক সকলো কথা খোলাখুলিকৈ ক'ব
তুমি অলপ ৰবা মই ওলাই আহোঁ কিয় মই যাম মোৰো কথাবোৰ জানিবলৈ মন গৈছে যে দুমাহ নহওঁতে সিহঁতৰ কি কণ্ডল আৰম্ভ হ'ল আপুনি এতিয়া যাব নালাগে কাজিয়া পেচাল নহয় সিহঁতৰ অন্য কিবা কাৰণো হ'ব পাৰে অন্য কি কাৰণত কান্দি কান্দি ফোন কৰিব অন্য বহুত কিবা কিবি কাৰণ থাকিব পাৰে এতিয়া মই আহোঁ আহি পেলাই আপোনাক সকলো কম হেৰা শুনাচোন আকৌ কি হ'ল সিহঁতক নহ'লে ৰাতিৰ সাজ ইয়াতে খাবলৈ ক'বা ইমান যদি প্ৰব্লেম হৈছে ইহঁতৰ মোৰ আগত গোটেইখিনি কথা খোলাখুলিকৈ ক'ব লাগিব মই জানো নহয় কি কৰিব লাগে এতিয়া আহোঁ যোৱা কথা মানে বৰ ডাঙৰ নহয় দেউতাই কথা এটা কৈছে তহঁতৰ মা দেউতাক এবাৰ আমাৰ ঘৰলৈ আনিব লাগিছিল নহয় তাকে তয়ে যাওঁনে ময়ে গৈ লৈ আহোঁ আলোচনা কৰিম বুলি আহিলোঁ আচ্ছা ঠিক আছে মই কথাটো চিন্তা কৰি চাওঁ বাৰু আৰু ইয়াত যে ইমান দৌৰাদৌৰি কৰিব লাগিব তেনেকুৱা কোনো কথা নাই হ'ব দে মোৰ এতিয়া দেৰি হৈছে পাছতো আলোচনা কৰিম শুনচোন দাদা পিছত মানে এইটো কিমান মাহৰ পিছত হ'ব সেইটো সুধি লওঁ আগতে মাহৰ পাছত নাই নাই দেউতাই সোনকালে হোৱাটো বিচাৰিছে সোনকালে হোৱাটো বিচাৰিলেই যে চব কাম সোনকালে হৈ যাব তাৰতো একো মানে নাই আৰে ইয়াত প্ৰব্লেমটো কি তই বা মই গৈ লৈ আহিলেই হ'ল আৰু তোৰ যদি কিবা প্ৰব্লেমে হয় মই গৈ লৈ আহিম হঠাৎ যে তহঁতৰ মা দেউতাৰ মোৰ মা দেউতাক লগ ধৰিবলৈ ইমান দৌৰাদৌৰি লাগিলে কিয় আমাৰ বিয়াৰ বন্দোবস্ত হওঁতেওতো মোৰ মা দেউতাৰ প্ৰয়োজন বোধ কৰা নাছিলে আমাৰ বিয়াটো কৰা নাছিলে তেতিয়াহ'লে আজি ইমান দিনৰ পাছত মোৰ মা দেউতাৰ প্ৰয়োজন হ'ল কিয় নে ইয়াৰ কিবা অন্য কাৰণ আছে আৰে তই ইমান চিম্পল কথাটো ইমান কমপ্লিকেটেড কিয় কৰি পেলাইছ চিম্পল কথাটো চিম্পল হিচাপে ল'লেই হ'ল মই কৈছোঁ যে মই কথাটো চিন্তা কৰি চাওঁ যে মই মা দেউতাক কেতিয়া লৈ আনিম আৰু মোৰ মা দেউতা ইয়াতে অহাৰ পিছত তহঁতৰ ঘৰত এসাঁজ ভাতহে খুৱাব লাগে এসাঁজ কিয় দুসাঁজ খুৱাই দিবি চিম্পল আহিছোঁ মৃন্ময়ৰ মাক দেউতাকৰ মা মা এতিয়া তুমিয়েই কোৱাচোন কিবা এটা গোপন কথা নাথাকিলে সিনো মাক দেউতাকৰ ওচৰলৈ নোযোৱাকৈ থাকেনে তই তাৰ সেই গোপন কথা জানিব বিচাৰিছ নে তাক ঘৰলৈ পঠিয়াব খুজিছ মই দুয়োটাই বিচাৰিছো তাৰ যদি কিবা গোপন কথা আছে সেইটোও লাগে মোক আৰু তাৰ মাক দেউতাকৰ লগত মই চিনাকিও হ'ব বিচাৰিছো যাতে পিছত মানুহে মোক ক'ব নোৱাৰে যে মোৰ কাৰণে মৃন্ময়ে নিজৰ গাঁওখনক আৰু মাক দেউতাকক এৰি দিছে তই সঁচাকৈ মহা বুৰ্বক দেই কিয় ক'লা কিয় নকওঁ আজিৰ যুগৰ ছোৱালীয়ে যদি তোৰ মুখত এনেকুৱা কথা শুনে হাঁহিব মই এনেকুৱা কি বেয়া কথা ক'লো বেয়া কথা কোৱা নাই কিন্তু এইটো তোৰ মুখামিৰ বাহিৰে আন একো নহয় আজিৰ যুগত মানুহে জঞ্জালৰ পৰা আঁতৰি থাকিব খোজে আৰু তই হৈছ জঞ্জালবোৰ চপাই ল'ব খুজিছ মা মৃন্ময়ৰ মাক দেউতাক মোৰ কাৰণে জঞ্জাল হ'ব নোৱাৰে আৰে যি মাক দেউতাকে তাক আজি অতদিনে তুলি তালি ডাঙৰ দীঘল কৰিলে সি আজি মানুহ হোৱাৰ পিছত মাক দেউতাকক পাহৰি যোৱাটো কম বেয়া কথা হ'ব ইমান মহান হৈ দেখুৱাব নালাগে আমি জীৱনটো সদায় সুখত কটাব বিচাৰোঁ দুখত নহয় আৰু মই মোৰ ল'ৰা ছোৱালীকেইটা সদায় সুখত থকাটো বিচাৰোঁ মৃন্ময়ৰ মাক দেউতাকৰ লগত সম্পৰ্ক ৰাখিলে মোৰ কি দুখ হ'ব আৰু ইয়াত মহানৰ কথা ক'ৰ পৰা আহিল স্বয়ং মৃন্ময়ে বিচৰা নাই তাৰ মাক দেউতাকক চপাই ল'বলৈ কাৰণ সি বুদ্ধিমান ল'ৰা দূৰদৰ্শী সি হয়তো অনুমান কৰিছে যে তাৰ মাক দেউতাকক চপাই ল'লে তহঁতৰ সুখৰ সংসাৰখনত কেৰুণ লাগিব তোতকৈ সি তাৰ মাক দেউতাকক বেছি বুজি পায় আৰু
সেইকাৰণে হয়তো তোৰ লগত চিনাকি কৰি দিবও খোজা নাই। কিন্তু যাৰ লগত মই বিয়া হৈছো তেওঁৰ মাক দেউতাকক এদিনলৈও চাব নাপামনে? সময়ত প্ৰয়োজন হলে পাবি নহয়। মৃন্ময় মাক দেউতাক ভাল হোৱা হলে সি এনেকৈ গাই এৰি নুফুৰে। বিয়াটো নানিলে বোধহয় আনিব পৰাবিধৰ মানুহেই নহয়। বুঝিছ মাজনী, তেওঁলোকৰ নিশ্চয় কিবা দোষ আছে যাৰ বাবে মৃন্ময়ে আমাৰ লগত চিনাকি কৰি দিবলৈ সাহস কৰিব পৰা নাই। নহ'লেনো কোনোবাই নিজৰ মাক দেউতাকক এনেকৈ এৰিব পাৰেনে? মা তেওঁৰ মাক দেউতাকক এৰাও নাই। মাহে মাহে তেওঁলোকলৈ পইচা পঠিওৱাত এদিনো দেৰি নকৰে, সদায় সময়ত পঠিয়ায়। সেয়াই হৈছে বুদ্ধিমানৰ কাম। মৃন্ময় সঁচাই বুদ্ধিমান। চা মাজনী, যাক দূৰৰ পৰাই চম্ভালিব পাৰি তাক ওচৰ চপাই লোৱাৰ বা ওচৰলৈ যোৱাৰ কোনো প্ৰয়োজন নাই। তুমি আচলতে কথাবিলাক বুজা নাই মা। নিজৰ মাক দেউতাকক এৰি কোনো কেতিয়াও সুখী হ'ব নোৱাৰে। মৃন্ময় কেনেকৈ সুখী হৈছে? হয়তো সিও সুখী হ'ব পৰা নাই, কিন্তু সুখী হোৱাৰ অভিনয় কৰি আছে। তাৰ কিবা অন্য কাৰণ আছে মা? অন্য কাৰণ নাথাকিলে সি কথাবোৰ কোৱাৰ লগে লগে পলাব বিচাৰে কিয়? কিন্তু অন্য কাৰণ কি থাকিব পাৰে? কিবা ডাঙৰ কাৰণ আছে দেউতা, যিটো কাৰণে সি গাঁৱলৈ যাবলৈ ভয় কৰে। হয়তো মাক দেউতাকৰ বাহিৰে বেলেগ কিবা কাৰণ আছে। মই অতি সোনকালেই তাৰ আচল কাৰণটো উলিয়াই আছো দেউতা। দৰকাৰ হ'লে সি গম নোপোৱাকৈ মই তাৰ ঘৰলৈ যাম, আৰু ঘৰত গ'লেই গম পাম সি গাঁৱলৈ যাব নিবিচাৰাৰ আচল কাৰণ কি। তেওঁ জীৱনলৈ এটা ধুনীয়া কি হ'ল জানো কি হৈছে? মোৰটো বেয়া লাগিছে। গাটো বেয়া নেকি? নহয়, দিনটো এনেকুৱা লাগি আছে কিয় বা? তাৰমানে দিনত কিবা নেখাবলগীয়া বস্তু খাইছিলে? নাই খোৱা। তেতিয়াহ'লে কিয় এনেকুৱা? শিখা, কি হৈছে কোৱাচোন। একো হোৱা নাই অ, একো হোৱা নাই অ। এই মূৰটো খুব বেয়া লাগি আছে, বমি বমি ফিল এটা হৈ আছে। বোলা তেতিয়াহ'লে ডক্টৰ ওচৰত বোলা, ওলোৱা সোনকালে। তুমি বলিয়া হৈছা নেকি? কি কথাবোৰ কোৱাহে? বলিয়া মই হোৱা নাই, হৈছে যদি আপোনালোকে হৈছে। বাপেক পুতেক জীয়েকৰ মূৰত ভাল চিন্তাৰ সলনি কুচিন্তা সোমাইছে। কথাবোৰ অলপ জুখি মাখি ক'বাচোন। কুচিন্তা আমাৰ মনত মাহ লোৱা নাই। তেনেকুৱা যদি কথা চিন্তা কৰিছা তুমিহে চিন্তা কৰিছা। মোক যে তেনেকে ক'ব মই আগতেই জানো। আপোনালোকে কোনদিনানো মোৰ কথা মানিছে? মই যিমানেই ঘৰখনৰ বোজা আঁতৰাব খোজো আপোনালোকে বোজাবোৰ চপাই ল'বহে খোজে। মৃন্ময়ে যদি নিজেই তাৰ মাক দেউতাকৰ পৰা আঁতৰি থাকিব খুজিছে, আপোনালোকে তাৰ মাক দেউতাকৰ চিন্তাত মূৰ খমাইছে কিয়? সি জনা বুজা ল'ৰা, নিশ্চয় কিবা এটা চিন্তা কৰি তেনেকুৱা কৰিছে। আজিলৈকে মৃন্ময়ক একেবাৰে দেখিব নোৱাৰা মানুহজনী আজি তাৰ প্ৰশংসাত একেবাৰে পঞ্চমুখ হবলৈ ধৰিছা যে, কাৰণ কি? কাৰণ মই মোৰ ছোৱালীজনী সুখত থকাটো বিচাৰো। অ', আমি তাৰমানে তাই দুখত থকাটো বিচাৰো। নহ'লেনো তাৰ গাঁৱৰ হোজা মাক বাপেকৰ কথা তাইৰ মূৰত সুমুৱাই দিয়েনে? নহ'লেনো গাঁৱৰ এহাল হোজা মানুহ আনি তাইৰ ওপৰত জাপি দিয়েনে? এহাল মানুহ নহয়, তাইৰ মাক দেউতাকক। এতিয়া তেওঁলোকে তাইৰ প্ৰকৃত মাক দেউতাক। তাৰ মাক দেউতাকক পুতেকে যেনেদৰে ৰখা উচিত বুলি ভাবিছে তেনেদৰেই ৰাখিছে। তাৰ ওপৰত আমি মাত নমতাই ভাল। এই কথাবোৰ মই তাইক বুজাই বঢ়াই থৈ আহিছো। এতিয়া সেই একেসোপা কথাকে আপোনাক বুজাই থাকিব নোৱাৰো। আৰু এটা কথা, আপুনি কিন্তু বিক্ৰমক গাঁৱলৈ পঠিয়াব নোৱাৰে, মই কৈ থলো। মৃন্ময়ৰ লগত বেয়া হোৱা আমাৰ কোনো কাৰণ নাই। যদি তেনে কৰিলে সি বেয়া পায়, কথাবোৰ চাৰিওফালৰ পৰা ভাবি চাব লাগে। মই আজি সঁচাই দেউতাক হবলৈ ওলাইছো। অ', তোমাক কি বুলি ধন্যবাদ দিওঁ শিখা, তুমি জানানে মই আজি কিমান সুখী।
মোৰ জীৱনৰ সকলো সপোন যেন পূৰণ হ'বলৈ ধৰিছে। তুমি জানা শিখা, মোৰ সপোন আছিলে মই এদিন ডাঙৰ মানুহ হ'ম। অভাৱ নামৰ কথাষাৰ যেন মোৰ জীৱনৰ পৰা একেবাৰে আঁতৰি যাব। মোৰ সন্তানে অনুভৱ কৰিব নোৱাৰিব কেতিয়াও যে অভাৱ কি, কাৰণ অভাৱৰ যন্ত্ৰণা কি সেয়া অকল মই বুজি পাওঁ। আমাৰ সন্তানক মই কেতিয়াও অভাৱ দেখিবলৈ নিদিওঁ শিখা। তুমি দেখোন একেবাৰে কৰবালৈ গলা। কিয় নাযাম, মোৰ জীৱনৰ কথা অকল ময়ে জানো। কিমান সংগ্ৰাম কৰি মই এইখিনি পাইছো সেয়া একমাত্ৰ বাদ দিয়া, আমাৰ সন্তানে যাতে কেতিয়াও কষ্ট নাপায় তাক মই ইমান সুখত ৰাখিম, ইমান সুখত ৰাখিম যে। আৰু মোৰ মোৰ কি হ'ব, মোৰ সপোনৰ কি হ'ব? মানে তোমাৰ আকৌ কি সপোন আছে? পাহৰি গলা মোৰ সপোনৰ কথা? নিজৰ যে সপোনৰ কথা প্ৰতিটো মুহূৰ্ততেই মনত থাকে, মোৰ সপোনৰ কথা কোৱাৰ পাছতো কিয় গুৰুত্ব নিদিয়া? আৰে কিয় গুৰুত্ব নিদিম, বাৰু কোৱাচোন তোমাৰ কি সপোন আছে? সঁচাকৈ পাহৰি গলা? আৰে যিটো সপোন মই বুকুত কঢ়িয়াই লৈ তোমাৰ লগত গুচি আহিলো তুমি পাহৰিয়ে গলা? এইবোৰে জানো এজনী নাৰীৰ আটাইতকৈ ডাঙৰ সপোন নহয় যে তেওঁৰ স্বামীয়ে তেওঁ সীমাহীন মৰম কৰিব, তেওঁৰ জীৱনলৈ এটা ধুনীয়া মৰম লগা সন্তান আহিব আৰু তেওঁৰ সংসাৰখন হাঁহি ধেমালিৰে ভৰি পৰিব। ইয়াতকৈ আৰু অন্য সপোন কি থাকিব পাৰে? কেৱল সন্তান জন্ম দিবলৈ আৰু এজন মানুহক সুখী কৰিবলৈ মোৰ জন্ম নহয়। জীৱনে মৰণে পুৱালে